নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল ৰাতিপুৱা কাম বনখিনি কৰি একেবাৰে আজৰি হৈ লৈছোঁ কাৰণ ফিচাৰিলৈ যাব লাগিব এতিয়া পানী সিঁচি অলপ হৈছেগৈ আৰু এনেতো কমপ্লিটকৈ সিঁচিব নোৱাৰিয়েই কাৰণ আমাৰ সেই পুখুৰীটো বহুত দ কমপ্লিটকৈ সিঁচিব মানে গোটেই পানীখিনি নাইকিয়া কৰি দিবলৈ হ'লে ছদিনমান লগাব লাগিব সেইকাৰণে এতিয়া চাৰি ফুটমান পানী কমাই এতিয়া মাছখিনি ধৰিম বুলি ভাবিছোঁ মাছখিনি বুলিয়ে কৈছোঁ আৰু কি ওলাই নাজানো এতিয়া এতিয়া কি বুলি ক'ম আজৰি চাজৰি হৈ আহিলোঁ আহি পেলাই সঁচাকৈ মনটো বৰ কিছুমান কথাত বেয়া লাগি আছে মানে নিজৰ চৰিত্ৰ যেতিয়া বেয়া হয় তেতিয়া লোককো সেইটো বুলিয়ে ভাবে নিজৰ প্ৰথমতে চৰিত্ৰবিলাকৰ দুখ থাকিলে পটককৈ বেলেগ এগৰাকী মানুহক বা বেলেগ এজন মানুহক চৰিত্ৰত আঘাত হানি কথা ক'ব পাৰে ঠিক তেনেকৈ এতিয়া আমাৰ হিয়াৰ আমঠুৰ ক্ষেত্ৰত দেখা পাইছে আপোনালোকে কিমানখিনি কথা কৈ আছে যিসকলে কৈ আছে তেওঁলোক কিন্তু একেবাৰে আৰু খিলাড়িকা খিলাড়ী চবচে বৰা খিলাড়ী যিসকলে এইবিলাক প্ৰসংগটো বেছিকৈ উত্থাপন কৰি আছে এতিয়া মানে কি হয় এজন ব্যক্তি এজন মানুহক বা এগৰাকী মহিলাক বা এজন পুৰুষ হওক ক'তো একো কৰিব নোৱাৰি মানে একদম চেষ্টা কৰি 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 ক'তো একো কৰিব নোৱাৰাৰ পিছত লাষ্টত কি কৰে চৰিত্ৰত দুখ দি পেলাই দমন মানে দমাব বিচাৰে গতিকে আমি যেতিয়াৰ পৰা শুনি আহিছোঁ বা যেতিয়াৰ পৰা দেখি আহিছোঁ জুবিন গাৰ্গৰ ক্ষেত্ৰত যেতিয়াৰ পৰা দেখি আহিছোঁ আমাৰ হিয়াৰ আমঠুৰ এইটো ক্ষেত্ৰত একেবাৰে মানে কি বুলি ক'ম শুনাই নাই তেনেকুৱা আৰু যিবিলাকে এতিয়া সেই কথাবিলাকক বেছিকৈ কৈ আছে যে আচলতে কথাটো এনেকুৱা এনেকুৱা আহে আৰু শেহতীয়াকৈ আৰু এটা কথা এতিয়া গম পালোঁ একেবাৰে সঁচাকৈ দেই ইমানখিনি কৈ থকাৰ পিছত তেওঁৰ ওপৰত কিন্তু কোনো এজন আছে বহুত যিমানখিনি কথা কৈ আছে সেই আমাৰ লেখিকাগৰাকীয়ে সেই কথাখিনিৰ ওপৰত কিন্তু বেলেগে এই মুহূৰ্তলৈকে কোনেও মানে তেওঁক একো কৰিব পৰা নাই তেওঁ ইমান বুকু দাখ কৰি কৰি কথা কিছুমান কৈ আছে এতিয়া এই যিখন সিদ্ধাৰ্থৰ তাত একেবাৰে শেষত ইনভেষ্টিগেশ্যন কৰোঁতে ওলালে সিদ্ধাৰ্থৰ ঘৰত যে মেৰেজ চাৰ্টিফিকেটখনৰ ওপৰত যিমানখিনি কথা এতিয়া দেখোন আমাৰ শৰ্মা বাইদেৱে কোৱা মতে দুয়োজনেৰে বিবাহ বিচ্ছেদৰ কাৰণেহে এইখন এনেকুৱা কৰিছে আৰু সেইকাৰণেহে সিদ্ধাৰ্থই এনেকৈ মাৰিবলৈ লৈ গ'ল ছিংগাপুৰলৈ হে ভগৱান কটনুকী আচলতে আমাক সেইবিলাক নালাগে এইবিলাক চালে বাৰে কোবাই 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 এইবিলাক কথা কৈ থকাতকৈ মেইন কথাটো হৈছে আচলতে তেওঁৰ মৃত্যুটো কেনেকৈ হ'ল সেইটোহে মেইন কথা এতিয়া যে বহুতে কৈ আছে এইবিলাক যে চৰিত্ৰৰ দোষ আমাৰ হিয়াৰ মঠুৰ পত্নীক এইবিলাক কিবা কিবি কৈ আছে মানে আমিতো সৰু সৰু মানুহ ন ডাঙৰ ডাঙৰ মানুহবিলাকেই এইবিলাক কথা উত্থাপন কৰি আছে ডাঙৰ ডাঙৰ মানুহবিলাকে একেবাৰে মানে আগশাৰীত থকা মানুহবিলাকে যেতিয়া এইবিলাক কথা কয় তেতিয়াতো আৰু সৰু সুৰা মানুহবিলাকে মানে ভাবিবলৈ বাধ্য হ'ব যে আচলতে কথাটো এনেকুৱা নেকি অকণমান হ'লেও আচলতে কথাটো এনেকুৱা নেকি সেইকাৰণে আমাৰ গৰিমা গাৰ্গ মনে মনে আছে নেকি এইবিলাক কথা তেওঁ মূৰত ধৰিছে নেকি এইবিলাক কথা তেওঁ মানে সহ্য কৰিব পৰা নাই নেকি কেনেকৈ গম পালে কি কথা এইবিলাকৰ কাৰণেহে বোলে তেওঁ এতিয়া মেডিকেলত ভৰ্তি হৈছে মানুহৰ পৰা হাত সাৰিবৰ কাৰণে তেওঁ বোলে বেমাৰৰ ভেকচন ধৰিছে ইমান এটা মানে ইমানেই মানে একদম মানুহগৰাকীৰ পিছত লাগিছে সেইকাৰণে এতিয়া আমাৰ হিয়াৰমুঠুৰ ভগ্নীয়ে এটা কথাই কৈছে যে যিসকলে আমাক ন্যায় দিব নোৱাৰে আৰু ভুৱা অনুৰাগী ভুৱা অনুৰাগী তেওঁলোকৰ প্ৰয়োজন নাই যিসকল ৰিয়েল অনুৰাগী তেওঁলোকেহে জাষ্টিছ ফৰ জুবিন গাৰ্গ লিখিব বহুত সুন্দৰ কথা কৈছে বহুত সুন্দৰ কথা কৈছে ইমান বিয়াগুম বিয়াগুম কেইজনমানক দেখিলোঁ একেবাৰে আমাৰ হিয়াৰামটো মৃত্যু হোৱাৰ পিছতে একদম কেনেকুৱা আন্দোলন তাৰপিছত বন্ধ আকৌ দুজন মানে আকৌ মাজতে পটককৈ ভুমুক মাৰে মাজতে পটককৈ ভুমুক মাৰে ভুমুক মাৰি পেলাই আকৌ মনে মনে থাকে চাই কোনে কি কৰিছে তেওঁলোকেই বন্ধ হৈ গৈছে একদম তেওঁলোকে একদম মনে মনে আৰু পিঙাই দিয়ে তাৰপিছত চাই থাকে আপোনালোকে ভাবিছে নেকি যে লেখিকা লেখিকাগৰাকীৰ পিছতো কিন্তু ইয়াৰ মানুহ আছে যিবিলাকে জাষ্টিছ ফৰ জুবিন গাৰ্গ লিখি আছে সেইবিলাকে আকৌ আমাৰ লেখিকা বাইদেউৰ লগত তলে তলে মিলি পেলাই এইবিলাক কাম কৰি আছে যে আপুনি এইটো এনেকৈ লিখক আমি আপোনালোকৰ বেক ছাপৰ্টত আছোঁ গতিকে কিছুমান কথা তেনেকুৱা ধৰণৰহে হয় আমাক এটাই লাগে ন্যায় পাব লাগে আৰু যেনেকৈ যি নহওক কাৰোবাৰ চৰিত্ৰ বা কিবা চৰিত্ৰ কাৰ ভাল ধৰা নপৰালৈকেতো চবৰে চৰিত্ৰ ভালেই হৈ থাকে ধৰা পৰাৰ পাছতহে বেয়া হয় গতিকে যিসকলে যে কৈ আছে চৰিত্ৰ এনেকুৱা চৰিত্ৰ তেনেকুৱা তেওঁলোকে প্ৰথমতে নিজকে অকণমান প্ৰশ্ন কৰি সোধকচোন তেওঁলোকে নিজকে নিজে সোধক যে আমি চ আমাৰ চৰিত্ৰ কেনেকুৱা আমি যে বেলেগক কৈছোঁ আমাৰ চৰিত্ৰ কেনেকুৱা গতিকে সেয়াই আৰু আছে বহুত কথা দুহেজাৰ ন দহ চনৰ কথা যি বিলাক একদম ব্যাগুম বিয়াগুম মানুহে যে এতিয়া কিছুমান কথা কৈ আছে যে চৰিত্ৰৰ ওপৰত কথা আমাকো কিন্তু কিছুৱে আছে কিছুমান কথা দুহেজাৰ সেই ন দহতে তেতিয়া মানে এনেকুৱাকৈ হোৱাটছআপত মেছেজ কৰে যে তোমাক বৰবাৰীত লগ পাব পাৰিম নেকি সেইবিলাক ধৰণৰ কথা গতিকে তেওঁলোক কেনেকুৱা এগৰাকী যেতিয়া অচিনাকি যুৱতী বা মহিলাক মেছেজ কৰি পেলাই হোৱাটছআপত কয় যে তোমাক বৰবাৰীত লগ পাব পাৰিম নেকি তুমি কিন্তু দেখিবলৈ বৰ ধুনীয়া সেইবিলাক কথা কোৱাবিলাকে এইবিলাক কথা যে এতিয়া চৰিত্ৰৰ ওপৰত কৈছে আমাৰ হিয়াৰ মুঠোক শোভা নাপায় কিন্তু দেই বাকী কি ক'ম মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া একেবাৰে ওলাই কৰি ৰখিছোঁ আৰু যামগৈ ফিছাৰীলৈ দিনটোৰ কাৰণে আৰু যোৱা ৰাতি তিনিটা বজাতহে আহিছোঁ ফিছাৰীৰ পৰা ভালকৈ টোপনি মাৰিবলৈকে নাপালোঁ আকৌ ৰাতিপুৱাই আকৌ অফিচলৈ পঠাব লাগে সেইকাৰণে তথাপিতো এতিয়া গা পা ধুই সুন্দৰকৈ ধূপ ধূনা লগাই একেবাৰে আজৰি হৈ যামগৈ একদম ফিছাৰীত আপোনালোকক তাত লগ পাই আছে এতিয়া বাবাই